হেল্ল' ষ্টুডেণ্টছ ৱেলকাম টু মাই ক্লাছ এই ভিডিঅ'ৰ আগৰ ভিডিঅ'টোত আমি কৰিছিলোঁ টু পইণ্ট থ্ৰী এক্সাৰচাইজৰ কুৱেশ্যন নম্বৰ ওৱান টু ত' কুৱেশ্যন নম্বৰ ওৱানটো আমি ভাক্ষিক উপপাদ্যৰে এটা বহুপদক আনটো বহু পদৰে হৰণ কৰিলে ভাক্ষেক কি হয় সেইটো নিৰ্ণয় কৰাত আমি শিকিছিলোঁ এতিয়া আমি আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম কুৱেশ্যন নম্বৰ টু আৰু কুৱেশ্যন নম্বৰ থ্ৰী দুইটাতে আমি ভাক্ষিক উপপাদ্যটোৱে ব্যৱহাৰ কৰিম তো ষ্টুডেণ্টছ আমি কুৱেশ্যন নাম্বাৰ টুটো লিখি লৈছোঁ এক্স কিউব মাইনাস এক্স স্ক্যার প্লাস সিক্স এক্স মাইনাস এক্স মাইনাস এরে হরণ করিলে পাক শেষ উলিবা তো ইয়ার আগতে কথা কই দিই ইয়ার আগৰ ভিডিওটি নিশ্চয়ই চাইছ যদি নাই কোনো কথা নাই মই এই ভিডিওটার ডেসক্রিপশন বক্সত লিংকটো দি দিম তোমালে নিশ্চয়ই চাই লবা তো এতিয়া আমি ইয়ার সমাধানটো স্টার্ট করো একেবাৰে সহজ তো প্ৰথমতে লিখি ললো ইয়াত পি এক্স এক্স এ এটা বহু পদ হয় যার সলকটি হয়ে গল এক্স পি এক্স বলে নাম দি দিয়ে দিল আর যা হরণ লাগে তার আমি শূন্য উলিয়াই লম তো এক্স মাইনাস এ ইকল জিরো শূন্য যদি উলিয়াব এনে আমি লিখি লম তার এক্সর মানটা উলিয়াই লম এতেকে এক্স হয়ে যাব এ যদি সাইড চেঞ্জ করো মাইনাস এটো যদি সাইড চেঞ্জ করি এ হব হয়নে তো এক্স এ এতিয়া এই এক্সর ঠাইত এ টো আমি পা তো লিখি দিম এতেকে পি এ য'ত য'ত এক্স আছে তাতে আমি এ পাতি দিম ত' এ কিউব মাইনাছ এ ইনটো এক্স স্কুৱেৰ আছে ত' ইয়াতে হৈ যাব এ স্কুৱেৰ তাৰমানে এক্সৰ ঠাইত আমি এ পাতি আছো প্লাছ ছিক্স এক্স আছে ত' এক্সৰ ঠাইত আমি কি পাতিম এ পাতিম আৰু ইফালে মাইনাছ এ আছে তো এতিয়া আমি কি হ'ব অলপ কেলকুলেশ্যন কৰি দিওঁ এইটোতো এ কিউব আছেই মাইনাছ এ স্কুৱেৰ ইন্টু এ এইটো হৈ গ'ল এ কিউব প্লাস সিক্স এ এ কি হৈ যাব ফাইভ এ তো এ কিউব মাইনাস এ কিউব শূন্য হয়ে গোল না কাটিলেও হল জানিবা তো ইকুয়ালস আমি কি পালো ফাইভ এ পালো তো আমি এক্সর এই দ্বিতীয় বহুপদ শূন্য তো নির্ণয় করছিলো এক্সর মান এ আছিলে তো এটু পাতি শেষ আমি যি পালো হয়ে গেল তো আমি শেষত লিখি দিম এতে ত' এইটোৱে হৈ গ'ল আমাৰ আনচাৰটো ত' আমি নেক্সট কুৱেশ্যনলৈ যাওঁ এতিয়া আমাৰ নেক্সট কুৱেশ্যন অৰ্থাৎ কুৱেশ্যন নম্বৰ থ্ৰীটো আছে ছেভেন প্লাছ থ্ৰী এক্স থ্ৰী এক্স কিউব প্লাছ ছেভেন এক্সৰ এটা উৎপাদক হয়নে নহয় পৰীক্ষা কৰা তাৰমানে এই বহু পদটো এই বহু পদৰ এটা উৎপাদক হয়নে নহয় পৰীক্ষা কৰা যিকোনো সংখ্যা এটা আন এটা সংখ্যাৰ কেতিয়া উৎপাদক হ'ব যেনিবা দুইটো আঠৰ উৎপাদক হয় নে নহয় আমি যদি দুইৰে হৰণ কৰোঁ আঠক দুই চাৰিগুণ আঠ সম্পূৰ্ণৰূপে হৰণ যায় অৰ্থাৎ ভাগ শেষটো আমি কি পাওঁ শূন্য পাওঁ অৰ্থাৎ আঠটো তাৰমানে দুইৰে বিভাজ্য হয় আৰু সম্পূৰ্ণৰূপে বিভাজ্য হয় গতিকে ভাগশেষটো আমি শূন্য পাওঁ গতিকে দুইটো কি হয় আঠৰ এটা উৎপাদক হয় কিন্তু দুইটো নৰ উৎপাদক নহয় কিয় নহয় দুইটোৰে নক আমি সম্পূৰ্ণৰূপে হৰণ কৰিব নোৱাৰোঁ দুই চাৰিগুণ আঠ তাৰমানে নটো দুইৰে সম্পূৰ্ণৰূপে বিভাজ্য নহয় যিহেতু ভাগ শেষ এটা থাকি যায় ঠিক আছে তো ভাষিক যদি শূন্য হয় তেনেহ'লে সংখ্যাটো আন এটা সংখ্যাৰ উৎপাদক হ'ব নহ'লে নহ'ব ঠিক আছে নিশ্চয় বুজি পাইছা গতিকে এইটো এইটো বহু পদ এই বহু পদৰ এটা উৎপাদক হয় নে নহয় আমি কেনেকৈ পৰীক্ষা কৰিম আমি ভাষিক উপপাদ্য ব্যৱহাৰ কৰিয়েই কৰিব লাগিব এইটোক মই ক'ম ডাঙৰ বহুপদ এইটো সৰু বহুপদ কিয় এইটোক ডাঙৰ বহুপথ বুলি কিয় ক'লোঁ যিহেতু ইয়াতে চলকৰ পাৱাৰ এক্স কিউব আছে ইয়াত থকা চলক এক্সৰ পাৱাৰ আছে ওৱান গতিকে যিটো বহুপদত চলকৰ মান ডাঙৰ চলকৰ পাৱাৰটো বেছি থাকিব ঘাটটো বেছি থাকিব সেইটোকে আমি ডাঙৰ বহুপথ বুলি ক'ম তো এইটো সৰু বহুপথ এইটো ডাঙৰ বহুপথ গতিকে এইটোৰে ইয়াক আমি হৰণ কৰিলে কি পাওঁ ভাক্ষে সেইটো আমি ভাক্ষে কৌপাদ্যৰ সহায়ত নিৰ্ণয় কৰোঁ আহা ত' প্ৰথমতে লিখি ল'লোঁ ইয়াত পি এক্স ইকুল টু থ্ৰী এক্স কিউব 7x সেভেন এক্স লিখি লল এতিয়া কাৰ কার কৰিম করিম যদি সরু বহু পথ আছে তাৰে আমি নিৰ্ণয় নির্ণয় অৰ্থাৎ ইয়াত লিখি দিম আৰু সেভেন প্লাস এক্স আমি ইয়ার শূন্যটা নির্ণয় করবেন গতি নির্ণয় করি অর্থাৎ এক্সর মানটি এই সমীকরণটার পৰা তো এক্স তো মান হৈ গল থ্ৰী এতিয়া এই মানটো আমি এই পি এক্সত আমি পাতি দিম ঠিক আছে ত' এতিয়া কে বুলি লিখি ল'লোঁ পি এক্সৰ ঠাইত কি পাতিম মাইনাছ ছেভেন বাই থ্ৰী পাতিম এতিয়া ইয়াত এই বহু পথটোত য'ত য'ত এক্স আছে এক্সৰ ঠাইত কি পাতিম মাইনাছ ছেভেন বাই থ্ৰী ত' থ্ৰী ইনটো মাইনাছ ছেভেন বাই থ্ৰী কিউব আছে ত' হ'ল কিউব দিলোঁ প্লাছ ছেভেন ইন্টু মাইনাছ ছেভেন বাই থ্রি যেহেতু এক্স আসে এক্সর ঠাইত বাই পাতি দিলো ঠিক আছে এটা আমি অকমান হিসাব নিকাচ করে তো ইন টু এই কিউব আছে যেহেতু অযুগ্ম সংখ্যা অর্থাৎ বিজুরিয়া সংখ্যা গতিকে ভিতর থাকি যাব মাইনাস থ্রি হান্ড্রেড কিউব মানে সাত টি করলে আমি পড়ে আর থ্রি কিউব থ্রি কিউব তিনটা পূরণ করলে আমি পড় টুয়েটিভেন

আৰু ইফালে মাইনাছ ফৰ্টি নাইন বাই থ্ৰী থাকিল গতিকে ন আৰু তিনিৰ আমি লখাগু লৈ ল'লোঁ লখাগু হ'ব নিশ্চয় ন ন হ'ল যেতিয়া গতিকে এইটো ভগ্নাংশৰ পৰা যিহেতু নিজৰে হৰটোৱেই যাতে লখাগু হৈ আছে গতিকে মাইনাছ থ্ৰী হাণ্ড্ৰেড ফৰ্টি থ্ৰী ডাইৰেক্ট বহিব এইফালে এই মাইনাছটো দি ল'লোঁ তাৰপিছত তিনিৰে লখাগু হৰণ কৰিলোঁ তিনিবাৰ গ'ল সেই তিনিৰে ফৰ্টি নাইনক আমি পূৰণ কৰিলোঁ পালোঁ মাইনাছ ওৱান হাণ্ড্ৰেড এণ্ড ফৰ্টি চেভেন এই মাইনাছটো আগৰ পৰাই আছে ওৱান হাণ্ড্ৰেড ফৰ্টি চেভেন আমি পালোঁ এতিয়া এটু মাইনাসর মান এটো মাইনাসৰ মান গতিকে আমি কৰিব লাগিব 9 টটেল মাইনাসত হৈ যাব শূন্য চারি চারি আট এক নে চারি মাইনাস ফোর হান্ড্রেড নাইনটি বাই নাইন পাল গতিকে ভাগে হয়ে গল মাইনাস ফোর বাই নাইন গতিকে আমি দেখা পাল যেহেতু পালো আমি শূন্য পালো ভাষে ভাষে কুপাদ্যমে গতিহেতু ভাষে শূন্য নহয় গতি আমি লিখি দিম এতেকে কে সেভেন প্লাস থ্রি এক্স টু থ্রি এক্স কিউ প্লাসভেন এক্সর এটা উৎপাদক নহয় এইটাই গেল আমার সমাধান নিশ্চয় অঙ্ক দুটা তোমালকে বুঝি পাইছা তো আজির ভিডিও তো ইয়াতে সামর স্টুডেন্টস নেক্সট লগ পাম নতুন কোয়েশ্চনৰ সলিউশনের সহ থ্যাংক ইউ স্টুডেন্টস কিপ ওয়াচিং মাই চ্যানেল